হয়, নমস্কাৰ। মই পলাশ প্ৰতিম গগৈ। আজি মই আহিছোঁ বালাপাৰা গ্ৰাম পঞ্চায়তৰ এখন অংগনবাড়ী চেণ্টাৰলৈ, আৰু মই আচলতে মই ৰিপ্ৰেজেণ্ট কৰিছোঁ SPM IAS একাডেমি আৰু মেজেষ্টিক একাডেমি। একচুৱেলি আমি SPM IAS একাডেমিত আমি চিভিল ছাৰ্ভিচৰ কাৰণে পঢ়াওঁ, আৰু মেজেষ্টিক একাডেমিত আমি বেংকিং, SSC বা ষ্টেট গভৰ্ণমেণ্ট জবছৰ বিভিন্নখিনি এক্সাম আছে, তাৰ কাৰণে আমি ষ্টুডেণ্টক পঢ়াওঁ। কিন্তু আজি আমি বেলেগ এটা কাৰণত আহিছোঁ। কাৰণটো হৈছে অংগনবাড়ী চেণ্টাৰ হৈছে শৈক্ষিক জীৱনৰ প্ৰথমটো দুৱাৰদলি ষ্টুডেণ্টৰ কাৰণে। তো ইয়াতে আমি খবৰ পালোঁ আমাৰ নৰ্থ শালমাৰা ছাব ডিভিজনৰ অথৰিটিজৰ পৰা যে বহুখিনি অংগনবাড়ী চেণ্টাৰ আছে য'ত ষ্টুডেণ্টে ধৰক এই গৰম দিনতো বহুত কষ্টত পঢ়িব লগা হৈছে, তেখেতসকলৰ বিশেষকৈ গৰমৰ কাৰণে বহুত অসুবিধা পাই আছে। তো আমি ভাবিলোঁ আমি আমাৰ ফালৰ পৰা যদি কিবা কৰিব পাৰোঁ, তো আমি 40টা চেণ্টাৰত আমাৰ ফালৰ পৰা ফেন ইনষ্টল কৰাইছোঁ যাতে ষ্টুডেণ্টখিনি ভালকৈ পঢ়িব পাৰে। আৰু এইটো সময় হৈছে ষ্টুডেণ্টে বিশেষকৈ অংগনবাড়ীৰ যিখিনি ষ্টুডেণ্ট তেখেতসকলৰ বয়স 3 বছৰৰ পৰা 5 বছৰ বা 6 বছৰৰ ভিতৰত থাকে। তো এইটো সময়ে ষ্টুডেণ্টৰ মগজুৰ বিকাশ হোৱাতকৈ হয়। তো এইটো সময়ত যদি ভালকৈ শ্বেপ দিব পৰা যায় তেখেতসকলে বিভিন্ন জীৱনৰ বিভিন্ন সময়ত ভালদৰে আগবাঢ়ি যাব পাৰিব, সেই আমাৰ আশা থাকিল। তো ইয়াকে মই জনালোঁ। বহুত ভাল লাগিছে। একচুৱেলি মই আগতে কাহানি অংগনবাড়ী চেণ্টাৰত আহি অহা নাছিলোঁ, কিন্তু আজি মোৰ যিটো অনুভৱ, মই যিখিনি দেখিলোঁ যে ইমান ধুনীয়াকৈ শিকায় ল'ৰা ছোৱালীখিনিক, তো মই ভাবিছোঁ এইটো এটা মোৰ কাৰণে আজি গৌৰৱৰ দিন। কাৰণ ষ্টুডেণ্টখিনি সৰু ল'ৰা ছোৱালীক আমাৰ ঘৰতে ধৰক কেঁচুৱা থাকে, এটা ল'ৰা ছোৱালীকে যত্ন কৰিবলৈ ইমান কষ্ট হয় কণ্ট্ৰল কৰি ৰাখিবলৈ, কিন্তু ইমানখিনি ল'ৰা ছোৱালীক ইমান ডিচিপ্লিনকৈ যে শিকাব পাৰি সেই বস্তুটো আজি মই উপলব্ধি কৰিছোঁ। আৰু সেইটো কাৰণে মই সঁচাকৈ ক'বলৈ গ'লে বহুত সুখী হৈছোঁ মই ইয়ালৈ আহিবলৈ পায়।